নরেন্দ্রমণি ডাঙৰীয়াই এইবাৰ আমাৰ এছ চি জাতিসকলৰ কাৰণে, এছ চি লোকসকলৰ কাৰণে এটা বিশেষ পেকেজ ঘোষণা কৰিছে। ইতিমধ্যে আমাৰ সভাপতি মহোদয়ে কৈছে, ইতিমধ্যে পেকেজৰ কথা কৈছে কিমানখিনি, আৰু যিসকল বি এ পাছ কৰিব, অনুসূচিত জাতিৰ লোক যিসকলে চাকৰি পোৱা নাই বা নিবনুৱা হিচাপে আছিল, তেওঁলোকক ইতিমধ্যে 1 বছৰত 25,000 টকা এককালীন সাহাৰ্য দিয়া প্ৰধান। ইতিমধ্যে বিভিন্ন সময়ত এই সুবিধাসমূহ আহি থাকে, কিন্তু এটা বিশেষভাৱে তেওঁলোকে যাতে এই ব্যৱসায় কৰিব পাৰে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে এই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰোপৰি আমাৰ অনুসূচিত জাতি ছাত্ৰ ছাত্ৰীসকলক প্ৰাধান্য প্ৰদান কৰি কিছু আমি মহাবিদ্যালয়সমূহত ইতিমধ্যে হোষ্টেলো নিৰ্মাণ কৰাইছে, য'ত 25% ওপৰত বা ছাত্ৰ ছাত্ৰী আছে, এছ চি ছাত্ৰ ছাত্ৰী আছে, তাৰ এনেকুৱাকৈ আমাৰ যিটো ক্ৰাইটেৰিয়াত পৰে প্ৰায় মহাবিদ্যালয়বিলাকত বেছি অধিক থাকে, তাতে আমি হোষ্টেল দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰাইছোঁ। আমাৰ মঙ্গলদৈ বাণিজ্য মহাবিদ্যালয়তো ইতিমধ্যে এখন হোষ্টেল আমি নিৰ্মাণ কৰাৰ কাৰণে অনুমোদন পাইছোঁ। অসমত প্ৰায় 16খন কলেজত মহাবিদ্যালয়ত এই হোষ্টেল নিৰ্মাণ কৰাৰ কাৰণে ইতিমধ্যে অনুমোদন হৈছে, চেংচন হৈছে, আৰু প্ৰায় মহাবিদ্যালয়বিলাকত কাম চলি আছে। নলবাৰীত চলি আছে, মঙ্গলদৈ কমাৰ্চতো হয়তো আধাৰশিলা হ'ব, এনেকৈ পৰৱৰ্তী সময়ত আৰু হয়তো অন্য কলেজবিলাকত ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। যিবিলাকে কাৰণ কোনোবা হয়তো ছোৱালীয়ে উচ্চ বৰ্ণৰ লগত, কোনোবা হয়তো ল'ৰাই আকৌ উচ্চ বৰ্ণৰ ছোৱালী, ব্যক্তিটো ইণ্টাৰকাষ্ট মেৰেজ মানে কাৰোবাৰ যিটো আমাৰ ধৰ অনুসূচিত জাতিতকৈ ওপৰত বা কোনোবাই কাৰোবাৰ লগত এনেকুৱা বিয়া হয়, তেখেতসকলকো এটা এককালীন সাহাৰ্য দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা আছে। এটা আছে 50,000 টকা, ইতিমধ্যে ইয়াতে মংগলদৈতো বহুকেইজনে পাইছে যে 50,000 টকা ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰা আছে। আৰু ইতিমধ্যে অনুসূচিত জাতি উন্নয়ন পৰিষদে অসম চৰকাৰখনো বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে, বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে, আৰু সময়ে প্ৰায় বছৰে বছৰে এই আঁচনিবিলাক আমি এনুৱেল বাজেটৰ ওপৰত নিৰ্ধাৰণ কৰি ইয়াক ইতিমধ্যে আঁচনি ৰূপায়ণ কৰা হৈ আহিছে।